ষ্টুডিঅ'ৰ মজিয়াত মই সুদীপ্ত প্ৰতিম ভূঞা। নিশাটোৰ ভিতৰতে ৰাইজৰ দলত বৃহৎ যোগদান কাৰ্যসূচী অনুষ্ঠিত হোৱা পৰিলক্ষিত হৈছে। কংগ্ৰেছ AIUDF এৰি ৰাইজৰ দলত এইবাৰ শ শ লোকে যোগদান কৰা পৰিলক্ষিত হৈছে। আজমল বদৰুদ্দিনক প্ৰত্যাহ্বান জনাই ৰাইজৰ দলত বৃহৎ যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈছে। ধুবুৰীত ৰাইজৰ দলৰ বৃহৎ উত্থান। ধুবুৰীত ৰকিবুল আজমলক প্ৰত্যাহ্বান জনাই ৰাইজৰ দলত বৃহৎ যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈছে। একেদিনাই কংগ্ৰেছ AIUDF এৰি ৰাইজৰ দললৈ 5 শতাধিক লোক। নিশা ৰাইজৰ দলত যোগদানৰ বাবে ওলাই আহিল শতাধিক সদস্য। ধুবুৰীত AIUDFৰ প্ৰতি মোহভংগ হৈছে শ শ সদস্যৰ আৰু AIUDF এৰি ৰাইজৰ দলত এইবাৰ বৃহৎ যোগদান। ৰকিবুল হুছেইনক প্ৰত্যাহ্বান জনাই ৰাইজৰ দলত বৃহৎ যোগদান কাৰ্যসূচী। অখিল গগৈৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ শ শ লোকে যোগ দিছে ৰাইজৰ দলত। মুখ্যমন্ত্ৰীক সমালোচনা কৰি ৰাইজৰ দলৰ এই বৃহৎ যোগদান কাৰ্যসূচী। গৌৰীপুৰ সমষ্টিৰ সগুনমাৰী গাঁও পঞ্চায়তত এই যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈছে। আজমলৰ পাছত ৰকিবুলৰ ভেটি খহাবলৈ তৎপৰ হৈছে ৰাইজৰ দল। পুনৰবাৰ উল্লেখ কৰিছো, ধুবুৰীত ৰাইজৰ দলৰ বৃহৎ উত্থান। একেদিনাই 5 শতাধিক লোকে যোগ দিলে ৰাইজৰ দলত। ৰকিবুল হুছেইন বদৰুদ্দিন আজমলক প্ৰত্যাহ্বান জনাই ৰাইজৰ দলত বৃহৎ যোগদান কাৰ্যসূচী। নিশ্বাংক আহি পৰিছে, পোনে পোনে নিশ্বাংক ৰখোৱাৰ চেষ্টা কৰিম। ধুবুৰীত AIUDFৰ প্ৰতি মোহভংগ হৈছে শ শ সদস্যৰ। ইয়াৰ নিশ্বাংক আমি ৰখোৱাইছো, যদি সম্ভৱ হয় ফুল স্ক্ৰীণত ৰখোৱাৰ চেষ্টা কৰিম নিশ্বাংক কেইটা। ধুবুৰীত ৰাইজৰ দলৰ বৃহৎ যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈছে। নিশাৰ ভাগত এইদৰেই ৰাইজৰ দলত যোগ দিলে বহু সদস্যই। যিসকল আই মাতৃয়ে ভাবিছে যে আমি ৰাইজৰ দলত যোগদান কৰিম, সেইসকল আই মাতৃক সমীৰ আলী জাকিৰুল নূৰ ইছলাম, আপোনালোকৰ নাম মই গাই আছো, আপোনালোকে এজন এটা মাতি আহিব। বাচু শেখ, আউৱাল আলী, জুন হুছেইন আলী, মকলিজুল রহমান, আব্দুল মজিদ, রবিউল হক, মনোয়ার হুসেন, আতোয়ার আলী, আরো একজন রফিকুল আছে, আজিত। এই মুহূর্তত আমি নিঃসংক রখাইছো, ধুবুরীত AIUDFৰ প্রতি মোহভঙ্গ হয়েছে শ শ সদস্যর আর রাইজর দলত এইদরে বৃহৎ যোগদান কার্যসূচী। মন্তব্য আছে এই সমগ্র বিষয় সন্দর্ভত, কিছু মন্তব্য আছে, আমি দৃশ্যাংশ দেখুৱাই যাম। সমান্তরালভাবে মন্তব্য আহি পৰিছে, পোনে পোনে মন্তব্য শুনার চেষ্টা করি। ধুবুৰী জিলাৰ ৰাইজে ৰাজনৈতিকভাৱে তেওঁলোকে যথেষ্ট অভিজ্ঞত আৰু সাধাৰণ ৰাইজে ৰাজনৈতিক বিশ্লেষণ কৰি আজি কেইবাদিন ধৰি ধুবুৰী জিলাৰ বিভিন্ন অঞ্চলত ৰাইজে আমাৰ অখিল গগৈ ডাঙৰীয়াৰ নীতিৰ প্ৰতি বা নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ অখিল গগৈ ডাঙৰীয়াৰ যি নেতৃত্ব, সেই নেতৃত্বৰ প্ৰতি তেওঁলোকে আস্থা প্ৰকাশ কৰি বিভিন্ন দল, কংগ্ৰেছ AIUDF বিভিন্ন দলৰ পৰা তেওঁলোকে সত্যপ্ৰত্যভাৱে ওলাই আহি ৰাজ্যদল যোগদান কৰি আছে। ঠিক অনুৰোধৰে আজি গৌৰীপুৰ সমষ্টিৰ অন্তৰ্গত সগুনমাৰী গাঁও পঞ্চায়তৰ মামাবাজাৰত এক বিশাল যোগদান কাৰ্যসূচীৰ আমি অনুষ্ঠিত কৰিছিলোঁ। ইয়াতো ঠিক অনুৰোধ ধৰণেৰে এই গাঁও পঞ্চায়তৰ ৰাইজে প্ৰায় 3 শতাধিক ৰাইজে সত্যপ্ৰত্যভাৱে ওলাই আহি ৰাজ্যদলত যোগদান কৰিলে। ইয়াৰ পৰা আমি বুজি উঠিছোঁ যে আগন্তুক 2026 বিধানসভা নিৰ্বাচনত ধুবুৰী জিলাৰ 2-3 বিধানসভাত আমাৰ ইয়াৰ পৰা প্ৰতিনিধি ওলাবলৈ নিশ্চিতভাৱে অখিল গগৈ ডাঙৰীয়াৰ প্ৰতি যি ৰাইজে আস্থা প্ৰকাশ কৰিছে আৰু অখিল গগৈ ডাঙৰীয়াৰ অসমৰ বিভিন্ন সমস্যালৈ যিধৰণে বিধানসভাৰ ভিতৰত বাহিৰে মাত মাতি আছে, এই কথা আটাইবোৰ কথা আমাৰ জিলাবাসী ৰাইজে গম পাইছে। অকল মুখ্যমন্ত্ৰী ডাঙৰীয়াই ধুবুৰী আৰু বৰপেটাক বাংলাদেশৰ শুদ্ধ বাংলাদেশ বুলি কৈছিল। অতি দুখৰে পৰিতাপৰ বিষয়, ধুবুৰী জিলাৰ পৰা মই প্ৰথমে নাম ল'ম এই বচি কাছমী ডাঙৰীয়াই, লগতে আছে আমাৰ ব্লেচিপাৰা পূব সমিতিৰ বিধায়ক শান্তনু ডাঙৰীয়াই, গৌৰীপুৰ সমষ্টিৰ বিধায়ক নিজামুল ৰহমান ডাঙৰীয়া, ধুবুৰী বিধায়ক আমাৰ নজৰুল ইছলাম ডাঙৰীয়া, আমাৰ বীৰ সিং জৌৰা বৰ্তমান বীৰ সিং বৰুৱা বিধানসভা ৱাটলী চৌধুৰী ডাঙৰীয়া, কোনো এজন ব্যক্তি ধুবুৰী জিলাৰ ৰাইজে ইমান ধুনীয়াকৈ নিৰ্বাচিত কৰি বিধানসভাৰ মজিয়ালৈ পঠিয়াই দিছে
কোনো একজন বিধায়কে এই আমার মুখ্যমন্ত্রী ডাঙরিয়ার কথার কোনো প্রতিক্রিয়া প্রকাশ করা নাই, তেনেকুৱা বিধায়কের কোনো প্রয়োজন নাই বলে ইতিমধ্যে ধুবুরীবাসী রাইজে গম পাইছে। গতিকে আগন্ত 2026 নির্বাচনত রাইজের দলের পর আমার ইয়ার দূরপরা তিনি প্রতিনিধি নির্বাচনী করে বিধায়ক বনাই নিশ্চিতভাবে রাইজ বিধান সভালে পঠিয়াই দিব। যে আহি ভাল মানে ভালটা কি পাইছো, দেখা পাইছো যে নহয় মানুষবিলাকে সচাকে সলনি হয়েছে। আগত যে ভাবধারা আসে, আগতে যদি রাষ্ট্রীয় দলক মানে বিশ্বাস করছিল, এতিয়া মানে সেইটা নাই, এটা টোটেলি মানে সলনি হয়ে গেল। আজি যদি যোগদান কার্যসূচী হল সচাকে আদরণীয় প্রশংসনীয়, আর অনাগত দিনত আমার সাংগঠনিক ভেটি মজবুত হবর কারণে আর পরিবর্তন আনবর কারণে আজি যিখিনি করা হল আকলে আকো বেশি আশা করছো।